ছবি দেখি কেনেকুৱা লাগিছে চাওকচোন বাৰু এইখিনি দেখি চিনি পাইছে ৱা হওক গধূলি হওক কিমান যে স্বাস্থ্যসন্মত এইখিনি খাদ্য আমাৰ বাৰাণ্ডাত ফুলি থকা এয়া অপৰাজিতা ফুল অপৰাজিত শব্দটোতে গম পোৱা যায় যে কিমান ঔষধি গুণেৰে পুষ্ট বিভিন্ন ৰোগ ধ্বংস কৰিব পাৰে এই অপৰাজিতা ফুলে শৰতৰৰ বতৰা কঢ়িয়াই আনে শেৱালি ফুলে প্ৰিয়দৰ্শক তেনে সাধাৰণ ৰন্ধন প্ৰকৰণৰ যোগেদিও স্বাস্থ্য আৰু সৌন্দৰ্যৰ কাৰণে অসাধাৰণ ফল পোৱা যায় আজি তেনেকুৱা এটা ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিছোঁ আশা কৰিছোঁ ভিডিঅ'টো সম্পূৰ্ণৰূপে চাব এইখিনি গাজি মগু অলপ মিক্সিত বটি ল'ব লাগিব গোটেইখিনি নবটো অলপমান ৰাখিম এইখিনি অলপ ডিটক্স ৱাটাৰ হ'ব এইখিনি দি টক্সোৱাটাৰ হ'ব আৰু এইখিনি কিবা এটা কৰিম এইখিনি চাউল তিয়াই ৰাখিছিলোঁ চাউল কেইটামান দি দিওঁ পিঠাগুড়ি থাকিলে পিঠাগুড়ি দিব পাৰে মোৰ পিঠাগুড়ি শেষ হ'ল সেইকাৰণে চাউলেই দি দিছোঁ দুঘণ্টা বা তিনি ঘণ্টা তিয়াই ৰাখিলে হৈ যায় চাই লওঁ হ'বতো লাগে নাই হোৱা অলপ পানী দিছোঁ আহ এতিয়া বঢ়িয়া হ'ল এইখিনি চুচি মেলি উলিয়াই দিছোঁ আৰু এচিকুট পানী দি আৰু খালি উলিয়াই ল'ম মই এতিয়া এইখিনি এতিয়া মই গোটা গোটাকৈ দি দিম গোটা গোটাকৈ দিলে মাজত ক্ৰুপ ক্ৰুপকৈ চোবাই খুব ভাল লাগে সোৱাদ অনুসৰি নিমখ দিছোঁ হালধি দিছোঁ যদি চ'দা দিওঁ তেতিয়াহ'লে হালধি নিদিওঁ আজি মই চ'দা দিয়া নাই এইখিনি আদা মিহিকৈ কাটি থৈছিলোঁ আদা ইচ্ছা কৰিলে পেষ্ট কৰি দি দিব পাৰে জলকীয়াও পেষ্ট কৰি দি দিব পাৰে কিন্তু মাজে মাজে ওলালে দাঁতত লাগিলে খাই ভাল লাগে সেইকাৰণে জলকীয়াও মই মিহিকৈ কুটি থৈছোঁ আৰু এইখিনি পিঁয়াজ মিহিকৈ কুটি থৈছোঁ পিঁয়াজ ইয়াতকৈও মিহিকৈ কুটিব পাৰে ইচ্ছাৰ কথা এইখিনি শেৱালি ফুল মই কম পৰিমাণে দিছোঁ আৰু ফুলৰ ঠাৰি অলপ গুচাই দিছোঁ কেইটামান ঠাৰি গুচাই দিছোঁ গোটেইবোৰ ঠাৰি যদি থাকে তেতিয়াহ'লে তিতা হয় একেবাৰে শেষত অলপ বেচন দি দিছোঁ বেচনখিনি দিব পাৰিলে থিকনেছটো ভাল হয় মুঠিবোৰ ভাল হয় যদি বেচন নাথাকে তেতিয়াহ'লে অলপমান মচুৰ দাইল বটি দিলেও হৈ যায় এতিয়া গোটেইখিনি মই মিহলাই লৈছোঁ পানী দিব নালাগে যদি দৰকাৰ হয় অকণমান পানী ছটিয়াই দিব লাগিব এয়া চাওক পানী নিদিয়াকৈ হৈ গ'ল গোটেইখিনি মই মিহলাই ল'লোঁ আৰু যদি ভাবে বেচন কম হৈছে তেতিয়াহ'লে বেচন আৰু অলপ দিব পাৰে নন ষ্টিক পেন এটাই গৰম কৰি লৈছোঁ অলপ তেল এনেকৈ ঢালি দিছোঁ এইটো জোখত লৈছোঁ কাটলেট নান মই আৰু এওঁ আমি তিনিজন মানুহ গতিকে তিনিটাই লৈছোঁ এইফালে কাটলেটকেইটা দি দিছোঁ আৰু এইফালে তেল গৰম হৈছে তেলত ডুবাই খোৱাৰ মজাটো অলপ বেলেগ ধৰণৰ নহয় জানো এইকেইটা ভাতৰ লগতো খাব পাৰিম অলপ ডাঙৰ ডাঙৰকৈ দি দিছোঁ তিনিটা ডাঙৰ ডাঙৰকৈ দি দিলোঁ আৰু বাকীকেইটা সৰু সৰুকৈ দি দিম যিমান হেল্ডি বুলি ক'লেও এনেকৈ তেলত ডুবাই ডিপ ফ্ৰাই কৰি ভাজি খোৱাটোৰ নিচিনা টেষ্ট নাই গেছ কমাই ৰাখিছোঁ উতলি থাকিব আৰু অলপ তেল লৈ মই ওপৰে ওপৰে এতিয়া কাটলেটকেইটাত তেল দি দিছোঁ ডিপ ফ্ৰাই নকৰিলেও যিমান ড্ৰাই হ'লেও অলপ তেল ওপৰৰ পৰা দি দিলে বেছি ভাল হয় তিনি কাপ চাহৰ জোখত পানী লৈ লৈছোঁ পঞ্চমুখী আৰু একমুখী অপৰাজিতা ফুলকেইপাহ ঠাৰি গুচাই ল'লোঁ এয়া এপাহ কালিৰ আছিলে অলপ ৰস ওলাই গ'ল ধোৱাৰ পিছত ধুই এতিয়া মই পানীত ডুবাই থ'ম যেতিয়ালৈকে বৰখিনি ভাজি হৈ যাব তেতিয়ালৈকে এইখিনি পানীত দুখ খাই থাকিব আৰু এয়া চাওক নিজৰ ৰংটো নিজে এতিয়া পানীত এৰি থাকিব লুটিয়াবলৈ হোৱা নাই আৰু অলপ থাকক অকণমান গেছটো বঢ়াই দিছোঁ এইফালে এইখিনি লুটিয়াই দিম বৰ ধুনীয়া ৰং হৈছে দেই বৰ ভাজিবলৈ অকণমান ধৈৰ্য ধৰিব লাগে খাবলৈ ভাল ধৈৰ্যটোৱে দৰকাৰ এয়া হৈছেগৈ এতিয়া গেছটো কমাই থৈ দিওঁ বৰকেইটা উলিয়াই দিছোঁ বেছিকৈ যদি ভাজি দিওঁ তেতিয়াহ'লে মচমচিয়াৰ সলনি কটকটীয়া টান হ'ব সেইকাৰণে ইমানখিনিতে মই উলিয়াই দিছোঁ গেছটো অফ কৰি দিছোঁ এতিয়া টিছু পেপাৰ লৈ লৈছোঁ ইয়াৰ ওপৰতে এয়া দি দিছোঁ এইকেইটাই ওলালে কাটলেট হৈছেনে নাই চাওঁ কাটলেটো হৈ গৈছে এয়া চাওক কিমান হেল্ডি তেল একেবাৰে কম হ'ল মই গেছটো বন্ধ কৰি দিছোঁ আৰু এনেকুৱা তেলত কাটলেট ভাজি খাব পাৰে এতিয়া মই উলিয়াই দিছোঁ তিনিজনৰ তিনিটা দেখি ভাল লাগিছেনে বাৰু পিঁয়াজ কেঁচা জলকীয়া লগত কেইটামান গোটা মগু আৰু ওলেপাহ দি গাৰ্নিছ কৰি দিছোঁ আপোনালোকে গম পাইছেই আজি চাহপাতৰ চাহ নেখাওঁ সতেজ অপৰাজিতা ফুলৰ চাহ খাম ফুলখিনি পানীত তুলি এতিয়া গেছত উঠাই দিছোঁ প্ৰিয়দৰ্শক ৰূপাঞ্জলি ৰঙালৈ ইউটিউব চেনেলটি আপুনি যদি প্ৰথমবাৰ চাইছে এতিয়াও যদি ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰক ছাবস্ক্ৰাইব কৰোঁতে যিটো বেল দেখিব সেই বেলটো এবাৰ চুই দিব তেতিয়া আমাৰ প্ৰত্যেকটি নতুন ভিডিঅ'ৰ নটিফিকেশ্যন পায় অপৰাজিতা ফুলখিনি উতলি আছে ইতিমধ্যে তিনি মিনিট উতলিলে আৰু দুই মিনিট উতলিবলৈ দিম বাহ কেনেকৈ উতলিছে ৰাইজ মই চেনি খাওঁ দেই মায়ে চেনি নাখায় কিন্তু এতিয়া মই চেনি অলপ দি দিছোঁ অলপ চেনি খাব যিহেতু মাৰ এতিয়ালৈকে ডায়েবেটিছ নাই কিন্তু চেনী এৰি আছে নেমু দি দিছোঁ সেয়া নেমু দিয়াৰ লগে লগে ৰংটো দেখিলেনে কেনেকুৱা হৈছে গেছটো অফ কৰি দিছোঁ ফুলৰ ৰস ফুলৰ চাহ এতিয়া ঢালি দিছোঁ চাকনিত এইখিনি চিয়াচিতছ মই আধা ঘণ্টা তিয়াই ৰাখিছোঁ এক ফুটা পানী দি মই এতিয়া চিয়াচিতছ অলপ অলপ দি দিম চিয়াচিতছ অৰ্থাৎ টোকমাহখিনি যদি আঙুলিৰে মোহাৰি দিয়া নাযায় তেতিয়াহ'লে লদা হৈ থাকে সেয়া পদুনা পদুনা এটা এটা আগ মই মোহাৰি দি দিওঁ পদুনা বৰ কম হৈ আছে পদুনা এবাৰ বঢ়াই নাই কি হ'ব নাজানো আৰু পদুনা কিনি খাব লাগিব নেকি সোনকালে কিনি নেখাওঁ সাধাৰণতে গৰম চাহত মৌজোল নাখাওঁ কিন্তু আজি খাবলৈ মন গৈছে মৌজুল লৈছোঁ অলপ অলপ মৌজুলখিনি ডাঠ হৈ আছে মৌজোল সেইকাৰণে খাই আছো যাতে মৌজোল সোনকালে শেষ হয় ঢালি দিছোঁ চাহটো চাহ মানে অপৰাজিতা ফুলৰ ৰস অপৰাজিতা ফুলৰ চাহ চাওক কি ধুনীয়া ৰং হৈছে নীলা ৰঙৰ পিছত যেতিয়াই নেমুৰ ৰস চেপি দিলোঁ তেতিয়াই ৰংটো বেলেগ হৈ গ'ল বেঙুনীয়া হৈ গ'ল খাবলৈ কিন্তু বৰ ধুনীয়া ৰংটো যিমান ধুনীয়া চাহৰ টেষ্ট সোৱাদ সিমানেই ধুনীয়া চাহত নিমখ খায় নেকি বাৰু মই হ'লে খাওঁ অধিক সোৱাদৰ কাৰণে অলপ নিমখ লৈ ল'ব পাৰে আমাৰ ঘৰত মোৰ বাহিৰে চাহত কোনেও নিমখ নাখায় মই অলপমান ক'লা নিমখ লৈ লৈছোঁ এখিলা এখিলা পদিনা পাত দি দিছোঁ আৰু মোৰ ইয়াত আগটো তেতিয়া চিন থাকিব ইয়াত নিমখ আছে মাতি নাথাকিলেও ইচ্ছা কৰিলে এনেকৈ অপৰাজিতা ফুল ৰুই আৰু পদিনা ৰুই খাব পাৰি অইন চাহ খাহি মোৰতো ক'ত আছিলে অঁ এইটো এই কাপ মূৰ মা আহে মানে মই আপোনালোকক টেষ্ট কৰি দেখুৱাইছোঁ এয়া চাওক এইটো ভাঙি দেখুৱাইছোঁ ভিতৰলৈকে খুব ধুনীয়াকৈ সিজিছে মচমচীয়া অকণমান চচ লৈ লৈছোঁ এইটো ভাঙি দেখুৱাইছোঁ চাওক বঢ়িয়া চাহৰ কথা যে ক'বই নালাগে বৰ ধুনীয়া হৈছে প্ৰিয়দৰ্শক ভিডিঅ'টো যদি ভাল লাগিছে তেন্তে লাইক কৰক শ্বেয়াৰ কৰক আৰু মতামত দিয়ক আপোনালোক কুশলে থাকক আকৌ লগ পাম নতুন এটি ভিডিঅ'ৰে আজিলৈ মই ৰূপাঞ্জলীয়ে বিদায় ললোঁ নমস্কাৰ হেল্ল' মগু তিয়াই গাজি কৰি এনেকৈ স্বাস্থ্যসন্মত কাটলেট প্ৰস্তুত কৰি চাহ বা কফিৰ লগত খাব পাৰে মুখৰোচ খাওঁ বুলি ক'লে এডালত ডিপ ফ্ৰাই কৰি খাব পাৰে